মই আকৌ আপুনি হুয়া বুলি ভাবিছিল হুয়া নাই কিন্তু সপোন দেখি আছিল তুমি কোন খুদিলা যে মই কি খুদি মোৰ সপোনৰ কথা কিন্তু আপোনাৰ সপোনৰ কথা মই কেনেকৈ জানিম যদি মই কও নেলাগে হ'ব পাবলু খাৰ পাই যাব কিন্তু ক'বতো লাগিব দেউতা কিন্তু খাৰ পাই আছে মই পাবলুক নিবলৈহে আহিছিলোঁ থাকক বেচাৰাক জগাব নালাগে কিন্তু মোৰ কথাটো কথাটো মই জানো ঐ প্ৰাণনাথ এতিয়া পিছে কি ভাবিছ মই একো ভাবিব নোৱাৰি সেইটোৰ ওচৰলৈ আহিছো অ দুইজনীয়ে ডুবিবলৈ ওলালেও টিঙৰ পৰা নানামো বুলি কপালত SMS লিখি লৈছে মই এটা কথা ভাবিছো কিন্তু এইটো কাম আমাৰ দ্বাৰা নহ'ব কোনোবা ছোৱালী আহে কৰিব পাৰিব ছোৱালী কাঞ্চন বাইদেউ অ কাঞ্চন বাইদেউ ঘৰত আছেনে কাঞ্চন বাইদেউ কিয় আজি দুইজনী একেলগে আহিলি যে আহিলো আৰু তুমিহে ঘৰতে সোমাই আছা বোলো খবৰ এটাকে লৈ যাওঁ মোৰ আৰু কিহৰ খবৰটো সবটো তহঁতে জানো এৰা ইফালে জেঠাইৰ অৱস্থাটো ভাল নহয় মানে মোৰ শাহুৰ কথা কৈছ বুঢ়ীৰ অসুখ নেকি সি ফলিয়াই হ'ব নেকি ইছৰাম কোৱা কিহে আমি কিবা তেওঁৰ বেমাৰ আজাৰৰ কথা কৈছো নেকি তেন্তে বুইছা বুঢ়ীয়ে নিজৰ ভুলটো বুজি পাইছে সেইদিনাখন মোক ক'লে বোলো মণিও ঘৰত সেয়া লক্ষী সোমাইছিল মইহে বুজি নাপালো সেই কঠুৱাজনীয়ে চি তেনেকে কিয় কৈছা বাৰু সিটো কথা তয়ে কওঁ মণি অ এইটো কথা জেঠাইটো জানাই মাহীক এজনীৰ বাহিৰে কোনোৱে নাই এতিয়া বোলে মাহীকজনীও ঢুকাল তেওঁ বোলে 5 তোলা সোণৰ অলংকাৰ তোমাৰ নামত কৰি থৈ গৈছে সেয়েহে জেঠাইৰ বৰ দুখ বোলে মোৰ লক্ষ্মীজনী আহিয়ে মোৰ ঘৰখন সোণেৰে ভৰাই পেলালে আৰু মই তাইকে এতিয়া শুনিছো ঠিকাদাৰৰ লগত বোলে তোমাৰ বিয়া তেতিয়াতো নাই নাই মই মত দিয়া নাই নহয় পিতাইহে জোৰ কৰিছে কিন্তু বৰ ডাঙৰ কথাটো হৈছে তুমি গৈ জেঠাইক সেৱা এটা কৰিলেই হ'ল পিছে পিছে তুমি কিন্তু এইবিলাক অলংকাৰৰ কথা নুলিয়াবা দেই জেঠাইনো আৰু কেইটাদিন থাকিব তোমাৰ ঘৰৰ বস্তু তোমাৰে হৈ থাকিব নাই নাই নকওঁ ক'লে কিজানি মোকেই সন্দেহ কৰে নে কি কওঁ তহঁতে চাহ একাপ একাপ খাই যাবি দেই কান্দিলে অকল সেয়াই নে কেলে সেই ৰাজুঙীয়ে কোনোবা বিখ্যাত বৰমদৈ ঘৰৰ জীয়েকৰো বদনাম বুলি কোৱা নাই অ জেঠাই কাৰ কথা বা কলে কাৰ কথা কব আৰু সেই বিখ্যাত বৰমুদৈ ঘৰৰ জীয়াৰী যে মই ফুলেশ্বৰী নাথ তহঁতে হবলা নাজান দেখিছ তাই কিন্তু মনত ৰাখিছে কল মনতে ৰখা নাই কলে মই যদি বৌতি ভৰি দুখনত ধৰি কাব কোকালি কৰো বৌতি বাৰু মোক পিতাই ঘৰৰ পৰা উদ্ধাৰ নকৰিবনে নাই মোৰ মানুহজনৰ হা নাই কিন্তু মই বৌতিক জানো নহয় কিন্তু কোনখন মুখেৰেনো মই তালৈ যাওঁ মণি নাই নেলাগে নেলাগে এই বিখ্যাত বৰমুদৈ ঘৰৰ জীয়াৰী ফুলেশ্বৰী নাথৰ তই বোৱাৰী তোৰ আকৌ মন দলে বিয়া পাতি মোৰ নাক কাণ কাটিব খোজে মই চাই থাকিম অ জেঠাই আপুনি যাবনে কি যাবনে মই যাওঁৱেই মণ্ডল হেৰি মণ্ডল চাওঁ এতিয়া ভিতৰত তাপ মাৰি থাকিলে হ'বনে ওলাই আহক মই ফুলেশ্বৰী নাথ আহিছো আপুনি বটি আপুনি আহিছে চিন্তা নকৰিবি আই হেৰি মণ্ডল এইবোৰ কি নোহোৱা নোপোজা কথাৰ প্ৰচাৰ চলাইছে মোৰ অজ্ঞাতে মোৰ বোৱাৰী বিয়া পাতিবলৈ খুজিছে এ
এবৰ কি ভন্টি পাৰিছে হা কিন্তু হেই চুপ ভুলেশ্বৰী নাথৰ কথাৰ মাজত কথা কবলৈ কাৰ ইমান সাহস আছে বলাই বল কোনটো মণ্ডল ঠিকাদাৰে মোৰ ঘৰ পাটুক লৈ আনিব পাৰে চাম ময়ো ভুলেশ্বৰী নাথ রাইডিং ইয়ার বরমুডার জেক বল বলক মা কাঞ্চন সেটা হলে রাত নেটওয়ার্ক আকো অ্যাক্টিভ হল নে কি সব আপনা লগে কি পাছা না তুমি পিছে ভাল বুদ্ধি তুলিয়ালা তোমার মনত যে ইমান দুষ্ট বুদ্ধি আছে দেখিলে তো ধরিবই নোৱাৰি ঠিক কথা বৰপিতাই এই ক্ষেত্ৰৰ পৰা কিন্তু সাবধানে থাকিব আৰু বা কি খেল দেখুৱে কোনে জানে এ থ থ সারে ইয়াত খেল দেখাবলৈ আহিছে নেকি স্যার এয়ারটেলর সপোর্ট আপুনি নহা হলে কি জানি মোৰ ভগা সংসারখন জুৰাই নালাগিল হেতেন বুঝিলি যে পিছে এতিয়া যা জুৰা লাগোতে ইফালে খুটখাট আৰম্ভ হয় নেকি বাবলু আরে কি হল আজি যে মুখৰ মাত নাই হেই মোৰ খং উঠিছে খং আৰু নেকি তোমালোকে ইমান হাঁহি ফূৰ্তি কৰি বাহিৰত কথা পাতিলা আৰু পেহীয়ে মোক যাবলৈ কিয় নিদিলে আচলতে কি জানা তুমি যে সৰু হৈ আছা কিছুমান কথা সৰু লৈ শুনিব নাপায় অ সেইকাৰণে তুমি আৰু পেহীয়ে মই থাকিলে ফুচফুচা কথা পাতি থাকা ন ৰবা আমাৰ এতিয়া ককা কৈ দিম বাবলু বাবলু শুনাচোন শুনা বাবলু শুনাচোন বাবলু ককা বাবলু শুনাচোন বাবলু ককা বাবলু আরে আরে ভৱিষ্যতে বাবলুৰ লগত এইদৰে খেদা খেদি নকৰিব কিন্তু মইতো এনে বুজিছো কিন্তু বাবলুৰ কাৰণে এইবোৰ বহুত বিপদজনক তাৰ হাৰ্টৰ অসুখ আছে বাবলু কিন্তু ইমান সৰু ল'ৰা এটাৰ ইয়াতকৈ বেছি আৰু মোৰ ক'বৰ ইচ্ছা নাই কথাটো মনত ৰাখিব জানো ছাৰ ভালেই হৈছে নে বেয়াই হৈছে মই একো ধৰিবই পৰা নাই কাঞ্চন অহা দিন ধৰি শাহু বোৱাৰীৰ ইমানেই মিল অ' মই যে ঘৰখনত আছো তেখেতসকলৰ খবৰেই নাই খালি ইফালে অ' বটি অ' কাঞ্চন অ' বটি অ' কাঞ্চন জানো ছাৰ এই মোৰ হেণ্ডছেটত ভুল নেটৱৰ্কে সোমাল নেকি কিয় নাথ শাহু বোৱাৰী ইমান মিল দেখি আপুনি ভালে পাব লাগে ভালটো পামেই ছাৰ হেজাৰ হলেও তাইক মই ভাল পাইটো নিজৰ কৰি লৈছিলো অ' ৰ'ব কি হ'ল কিয় মইতো এয়া চালৰ দৰে আপোনাক কথা দিলো বুলি কৈছিলো এতিয়া কওক আপোনাক মই কেনেধৰণে সহায় কৰিব পাৰোঁ সহায় অৱশ্যে ছাৰ আপুনি কোৱাৰো দৰকাৰ নাই আপোনাৰ মনৰ এছ এম এছটো মই কেতিয়াবাই পাই গৈছো নাথ তাইটি কথাটো কম নেকি এতিয়াই ভাল কামত দেৰি কৰা ঠিক নহয় আৰু মণিটো আপত্তি নাই যদি পাইছো